Everyone, ki khobor akor hokol bhale ase. Welcome to my YouTube channel. So guys, ami ahisu Suyajuli Khatrot aro eya alab salab dekha maje din tu ki ki koru. To eya sab ekhon dhuniya phuloni ase ate. Phuloni khon horu kintu mane phul bilak bahut dhuniya dhuniya ase aro moi ahi golu bhitorole ki akor loisu. Aro ami eta bhitorole goi asu. Mane মন্দিৰত হক নামঘৰত হক আহি খুব ভাল লাগে তাৰপিছত মই আৰু এই আহিলে দুইটা বহি লৈছো আৰু এই চিপস খাই আছে আমাৰ প্ৰিয়াংশে আৰু মাতুৱে টিকটাৰ দি আছে তো আমাৰ দেউৱে মুচিছে মানে আমি জলদি আহিছো তো দেউ আহিছে হে তো ভকতে এতিয়া মুচি কুচি আৰু আমি সব বহি আছো আজি মানুহ বহুত কম আছিলে আমাৰ হৰাই আছিলে আৰু তো ভকতে আহি এতিয়া এইখিনি প্ৰসাদ চফাত কৰি সেৱা কৰিছে তাৰপাছত চাকি জ্বলাইছে আমি সেৱা কৰি আছোঁ আৰু তেখেতে চামিন চাকি গছ জ্বলাইছে বাহিৰৰ আৰু ভিতৰতো আছে ভিতৰতো ভিডিঅ' নকৰোঁ তো পূজা হৈ আছে আৰু আমাৰ শৰাই দিলে এয়া শৰাইখন মানে আগবঢ়াই দিছে তাৰপাছত পুতি কৰিছে তো আমি এতিয়া পাৰ্টি আপোনালোকেও ফোন কৰক তো চাই থাকক ভিডিঅ'টো পাৰ দুটা পুঠিছে চবেই একদম পুৰা শুনি আছে পুঠি বহা তো পাৰ দুটাও পুৰা ধুনীয়াকৈ শুনি আছে ভাবি আছে কেতিয়া প্ৰসাদ দিব কেতিয়া প্ৰসাদ দিব আৰু মাতটোক চাওক ব্যস্ত কৰি দিছোঁ আৰু মই আহি গ'লোঁ চাহ বনাবৰ কাৰণে আমাৰ ককা তিনিজনৰ কাৰণে তো মই চাহ বনাম আৰু আমাৰ চবেই খাব এতিয়া চাহ মই চাহ বহাই দিছোঁ অলপমান দেখাই দিলোঁ আৰু তাৰপিছত ভিডিঅ'টো এযোৰ চবেই বহি পিনে বাহিৰত চাহ খাই আছে আৰু এইফালে আমাৰ ভকতেও খাই আছে আমাৰ এইটো সৰু ভকত টিকলা ই খালি ভুজিয়া খায় বেলেগ একো নাখায় তো ইহঁতি তিনিটা এই আগফালটো বহুত ধুনীয়া চাইছে ইহঁত তিনিটা ইয়াতে বহি পিনে ভুজিয়া খাই আছে আৰু কিবা কিবি তো আমি ফুট লোৱা নাছিলোঁ আৰু নিৰ্মালী তো ফুট আৰু নিৰ্মালী ল'লোঁ লৈ আহি গ'ল এতিয়া প্ৰসাদ প্ৰসাদ খাম আৰু এইটো প্ৰসাদ বুট মগুটো মানে খাই খুবেই ভাল লাগে কিয় কি মানে অলপ অলপ আধা মানে প্ৰসাদ দিছে নেকি মানে পূৰা ভিজোৱা নহয় তো বুট মগুকেইটা খাই খুব ভাল লাগে আগৰ পৰাই চিৰাজুলি সত্ৰৰ বুট মগুখিনি খাই খুব ভাল লাগে আপোনালোকেও আহিব সত্ৰত আমাৰ টিকলে তিয়ঁহ খাই আছে বাকলি আছে কাৰণে ওপৰটো খাই খাই চাইডটো পেলাই দি আছে আৰু মাতো খাই আছে মই কেইটামান বুট মূৰত লৈ সেৱা কৰি এতিয়া ময়ো কেইটামান প্ৰসাদ মুখত ল'লোঁ মনৰ কামনা পূৰ্ণ হওক বুলি আৰু একো খোৱা নাছিলোঁ ৰাতিপুৱাৰ পৰা তো বুট মগুকেইটা খুব ভাল লাগিছে কিন্তু বুটকেইটা বহুত টান হয় মাতোক কৈছোঁ বুট চুৱ পাৰিছেনে তো আমি যাওঁ আজিৰ কাৰণে সেৱা ল'লোঁ আকৌ আহিম বুলি তো আপোনালোকক বাহিৰৰ পৰা মই দেখাই দিম এইটো বাহিৰটো আমি যাওঁ আৰু পূজা চূজা কৰা হৈ গ'ল তো বহুত ভাল লাগিলে আহি পিনে তো এতিয়া যাওঁগৈ আৰু বিয়াৰ পাছত আহিম বুলি ভাবি আছিলোঁ তো আজি আহিলোঁ মনটো বহুত ভাল লাগিল এইটো বাহিৰৰ লোকেশ্যনটো আৰু এইফালে এটা চাইডত পুখুৰী দেখাইছিলোঁ যে এইযোৰ বাহিৰৰ আমি ঘৰত আহি পাই গ'লোঁ আৰু আজি দিনটো এনেকেই গ'ল ভাল লাগিলে আৰু বহুত দিন হ'ল ব্লগ বনোৱাই নাছিলোঁ চ' যিসকল নতুন হয় ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব চেনেলটোত কমেণ্ট কৰিব কেনেকুৱা পালে দিনটো চাই পিনে মায়ে চাই আছে তো আজিৰ কাৰণে ইমানতে বাই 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 কৈ দিয়া